আৰু মাত্ৰ কিছু সময় পিছতেই উপলব্ধ হ'ব এইচ এছৰ ফলাফল আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিব পাৰিছে যে ইতিমধ্যে ছেভেণ্টিন পইণ্ট ছেভেন এইট পাৰ্চেণ্ট ৰিজাল্টৰ ডাটা ছাৰ্ভাৰত আপলোড কৰা হৈছে আৰু সময় বাকী আছে মাত্ৰ ছিক্সটি ফ'ৰ মিনিট ছিক্সটি ফ'ৰ মিনিট পিছতে অৰ্থাৎ আজিৰ দিনৰ ন বজাতেই এইচ এছৰ ফলাফল উপলব্ধ হ'ব আৰু আপোনালোকে নিজৰ নিজৰ ৰিজাল্ট চেক কৰিব পাৰিব ৰিজাল্ট চেক কৰাৰ বাবে আপোনালোকৰ প্ৰয়োজন হ'ব ৰল নাম্বাৰ আৰু ৰেচিপশ নাম্বাৰৰ ফলাফল সন্দৰ্ভত কিছু মুহূৰ্ত পূৰ্বে ব'ৰ্ডৰ পৰা এখন জাননী প্ৰকাশ কৰা হৈছিল অফিচিয়েল জাননী ইয়াতে আপোনালোকে দেখিব যে ফলাফল চেকৰ বাবে আপোনালোকৰ ৰল নাম্বাৰ আৰু ৰেচ নাম্বাৰৰ প্ৰয়োজন হ'ব বুলি উল্লেখ কৰা হৈছে ইয়াতে এটা ফৰ্মেটো দিয়া হৈছে তাৰপিছতে ইয়াতে উল্লেখ কৰা হৈছে যে কি কি ৱেবছাইটত আজি এইট ফলাফল উপলব্ধ হ'ব ইয়াতে মুঠ বাৰটাকৈ ৱেবছাইটত এই কেছৰ ফলাফল উপলব্ধ হ'ব এই ৱেবছাইটবোৰ আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছোঁ ইয়াৰে যিকোনো এটা ৱেবছাইটত আপোনালোকে ভিজিট কৰিলে নিজৰ নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব তাৰপিছতে দিয়া হৈছে যে উপলব্ধ এপতো ৰিজাল্ট উপলব্ধ হ'ব উপলব্ধ যিটো এপ আছে এইটোতো আপোনালোকে নিজৰ নিজৰ ৰিজাল্ট চেক কৰিব পাৰিব ইয়াৰ উপৰিও আপোনালোকে ফাৰ্ষ্ট ৰিজাল্ট যিটো এপ্লিকেশ্যন আছে এইটোতো নিজৰ ৰিজাল্ট চেক কৰিব পাৰে আৰু মই আৰু এটা আপোনালোকক স্ক্ৰীণত এই যিটো দেখুৱাইছিলোঁ আপোনালোকক টাইমাৰ যে ইতিমধ্যে আপোনালোকে দেখিবলৈ পাব ইয়াতে নাইণ্টিন পাৰ্চেণ্ট ৰিজাল্ট আপলোড কৰা হৈছে আৰু ছিক্স টে থ্ৰী মিনিট বাকী আছে এই যিটো ৱেবছাইট এই ৱেবছাইটৰ লিংকটো আপোনালোকক ভিডিঅ' ডিছক্ৰিনত দি দিম ইয়াৰ পৰা আপোনালোকে চেক কৰিব পাৰিব ৰিজাল্ট ঘোষণা হোৱাৰ লগে লগে ৰিজাল্ট আপোনালোকে লাভ কৰিব তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট দুটা পইণ্ট দিয়া হৈছে ইয়াতে এটা পইণ্টত আপোনালোকে দেখিব পোৱা হৈছে দি ডেট অফ প্ৰভাইডিং অফ হাৰ্ড কপি অফ চাৰ্টিফিকেট কা মাৰ্কশ্বিট ফৰ দ্য ফাৰ্ষ্ট কেণ্ডিডেট শ্বেল বি নটিফাইড ইন ডিউ ক'ৰ্চ অফ টাইম তাৰপিছতে লিখা হৈছে হাৰ্ড কপি অফ মাৰ্কশ্বিট উইল নট বি প্ৰভাইডেড টু ফেইল কেণ্ডিডেট এণ্ড দ'জ হু এপিয়াৰ্ড আন দ্য চাৰ্টেইন ছাবজেক্ট কেটাতে কোৱা হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে ফলাফল বেয়া হ'ব তেওঁলোকে মাৰ্কশ্বিটৰ যিখন হাৰ্ড কপি নাপাব আৰু যিসকলে কেৱল এটা বা দুটা এনেধৰণৰ ছাবজেক্টত পৰীক্ষা দিছিলে বেটাৰমেণ্ট বা ৰি এ পি এন্স তেওঁলোককো মাৰ্কশ্বিট দিয়া নহ'ব ইয়াতে কোৱা হৈছে যদি তেওঁলোকে মাৰ্কশ্বিট ল'ব বিচাৰে ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলে বা চাৰ্টেইন ছাবজেক্টত পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰীসকলে তেনেহ'লে তেওঁলোকে ব'ৰ্ডত এপ্লাই কৰিব লাগিব ব'ৰ্ডৰ পৰা এপ্লাই কৰাৰ পাছতে ইয়াৰ হাৰ্ড কপিখন লাভ কৰিব আৰু নেক্সট যিটো ৰোমান থ্ৰী ইয়াতে কোৱা হৈছে কেণ্ডিডেট ইণ্টেণ্ডিং টু গেট দেয়াৰ ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট এলং উইথ অপটেইনিং ষ্টেণ্ড কপি অফ আনচাৰ স্ক্ৰিপ্ট উইল হেভ টু এপ্লাই থ্ৰ' এছ এছ ই বি অফিচিয়েল ৱেবছাইট ইয়াতে লিখা আছে দি প'ৰ্টেল উইল বি অপেন আফটাৰ টু ডেজ অফ ডিক্লেৰেশ্যন অফ ৰিজাল্ট হায়াৰ ছেকেণ্ডাৰী ফাইনেল একজামিনেশ্যনৰ অৰ্থাৎ আজি ফলাফল ঘোষণা হ'ব আৰু আজি আজিৰ পৰা দুদিন পিছতে আপোনালোকৰ এই যিটো লিংক এইটো আপোনালোকৰ অ'পন অ'পেন হ'ব আৰু এই লিংকটোত আপোনালোকে নিজৰ যদি ৰিচেকিং কৰিব বিচাৰে ফলাফলক লৈ যদি আপোনালোক সজুচ্ছ নহয় তেনেহ'লে ইয়াতে এপ্লাই কৰিব পাৰিব এই ৱেবছাইটটোৰ পৰা ৱেবছাইটটো আপোনালোকৰ দুদিন পিছদি উপলব্ধ হ'ব ইয়াৰ পৰা আপোনালোকে নিজৰ ৰিচেকিঙৰ বাবে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লাই কৰিব পাৰিব ত' আজি আৰু মাত্ৰ কিছু সময় বাকী আছে মই দেখুৱাই দিছোঁ ইয়াতে কিমান সময় বাকী আছে ছিক্সটি ওৱান মিনিট ফিফটি ফ'ৰ ছেকেণ্ড বাকী আছে আৰু ইতিমধ্যে টুৱেণ্টি ওৱান পইণ্ট ফাইভ ফাইভ ছেভেন পাৰ্চেণ্ট ৰিজাল্ট আপলোড কৰা হৈছে ছাৰ্ভাৰত মই আপোনালোকক এই লিংকটো দি দিছোঁ ভিডিঅ' ৰেচিপি ইয়াৰ পৰা আপোনালোকে চেক কৰিব পাৰিব যে কিমান পাৰ্চেণ্টেজ ডাটা আপলোড কৰা হৈছে ছাৰ্ভাৰত আৰু কিমান সময় বাকী আছে আৰু ফলাফল ঘোষণা হোৱাৰ লগে লগে আপোনালোকে ইয়াতে ৰ'ল নাম্বাৰ আৰু ৰেচিপশ নাম্বাৰ এণ্টাৰ কৰি চেক কৰিব পাৰিব ৰিজাল্ট ত' ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও জানিব পাৰে যে কিদৰে ফলাফল চেক কৰিব লাগে অতি সহজে ত' ফলাফল সকলোৰে যাতে বান্ধ হয় এই অহা ৰাখিছোঁ আৰু আপোনালোকে নিজৰ নিজৰ ফলাফল হৈছে কমেন্ট যোগে জনাই দিব ফলাফল ঘোষণা হওয়ার পিছতে থেংক ইউ থ্যাংস ফর ওয়াচিং